Namaskar, aim out Abloge, Science as High Technology, YouTube Sen, Acenal, Red Joe Hover to say, give it a group Tabula Hover, Abnolkole, Agbohoi, Zigida Hover, Abnolke, John Otanta Dondari. Are you covered at Abnolkole, Opostavan Kora Agude, Abnolke, Acenal, Nutunko, and the Senator, please subscribe Korito, Aru, Bijotu at a like with Utkai to Guribo. Bottom court, can run a cat on my comedy, Doctor Himanta is so horma. Logode kaise se Guwahati poroni gomor nibasa damama ath monti grahan nomai ebaron khetot mukhyamanti nije logode kaise se hatot ko samoy kom bihur majote Guwahati poroni gomor nibasa prosar cholai mukhyamanti Dr. Himanta Biswa Sarma tini din ekeletare prosar cholaba mukhyamanti gorake aru ath monti grahan tome khantona thakil mukhyamanti Himanta Biswa Sarma 17 pora timore 19 april porjonto Guwahati poroni gomor nibasa prosar cholaba mukhyamanti Himanta Biswa aru Guwahati Hutora Bila Nibas Nibosar Arambo Koribo Narengi Pura. Our Narengi the team with the Hobolga as the Potonghot, Posar Hobart Totta Hagdetto as a Monte Sonzo Gisan Hong Hot Topon, Comar, Goe, or Dispur Bidek Utulbora. We come the aid into Diti Dito Hon Posar Hobart on Colobo, San Marie, Penson Para, Arzot, Totta Hagdetto as a Monte Pieces or Garu Bidek, Hidato Hotas at Jar Bizabi Raji Ubohobo, the Zoin Tokumar, Dah Uposetakibo. তার পিছতে মুখ্যমন্ত্রী দ্বিতীয় খন প্রচার সামৰি সভা সামৰ দ্বিতীয় খন প্রচার সভাত লগ লব ইতিমধ্যে গান্ধী বস্তিত আৰু যতততে হিচাপে থাকিব কেইন কেহব মহন্ত মন্ত্রী বিধায়ক হিদাত ভট্টাচাৰ্যৰ ধৰি কেবাজন লোক এই মুহূৰ্তত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কেবাখন নিৰ্বাচনী প্রচার অংশ গ্ৰহণ কৰিব কিন্তু এই মুহূৰ্তত আজি পয় আহিছে এটা বৃহৎ ভয়াবহ খবৰ মন্ত্রী কোন ভয় আহতে এই মুহূৰ্তত হাতমহিয়া কিকৰ মৃত্যু হৈছে এটা ভয়ংকৰ অঘটনৰ ঘটনা সংঘটিত হৈছে কোনে কয় কি মৃত্যু হবলগীয়া হল কেনে কয় মন্ত্রীৰ কোন ভয় আহতে এই ঘটনা সংঘটিত হৈছে কিন্তু ইয়াত কৈছে চিকিৎসালয় পলম হোৱাৰ বাবে অন্ধবৰে হৈতিমৰ অন্তপুৰ নৱজাতৰ মৃত্যু হোৱাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে সিহঁতে অভিভাৱকে ইতিমধ্যে অভিযোগ অনুসৰি মন্ত্রীৰ কনভয় পাৰ হৈ যাবলৈ অন্য বাহনক ৰখাই থোৱাৰ বাবে সময়ত চিকিৎসা নোপোৱাৰ সিহঁতৰ মৃত্যু ঘটে গণেশ আৰু ইৰাক্কাই কৈছে যে তেওঁলোকৰ সিহঁতক এখন অটোত লৈ চিকিৎসালয় লৈ গৈ আছিল কিন্তু আৰক্ষীয়ে মন্ত্রীজনৰ বাবে পথ অৱৰোধ কৰাত সিহঁতৰ মৃত্যু হয় তথ্য অনুসৰি মহিলা আৰু শিশু কল্যাণ মন্ত্রী উচ্চাসীনৰ বিজয় হলিৰ আৰু বাবে ইতিমধ্যে আৰক্ষীয়ে বেৰিকেটৰ ব্যৱস্থা কৰিছিল কিন্তু ফলস্বৰূপে কল্যাণ দুৰ্গৰ চেৰপল্লী গাঁৱৰ হাতমহীয়া কন্যা শিশুটিক চিকিৎসালয়লৈ লৈ যাবৰ নোৱাৰাত তেওঁৰ মৃত্যু হয় ঘটনা শুকুৰবাৰে ইতিমধ্যে সন্ধিয়া সংঘটিত হৈছিল কিন্তু গণেশ আৰু তেওঁৰ পত্নী ইৰাক্কাই কৈছিল যে তেওঁলোকে তেওঁলোকৰ সন্তান পাণ্ডৱ শুকুৰবাৰে সন্ধিয়া কল্যাণ দুৰ্গৰ টাউনৰ পৰা ডিটি চিকিৎসালয়লৈ লৈ গৈছিল কিন্তু আৰক্ষী কৰ্মী তেওঁলোকক অটো ৰিক্সা ৰখাই শিশুটিক অনৰাধ্য ধৰণে কৰিবলৈ বাধ্য কৰালে আজি কোৱাৰ পাছৰ খবৰ কাৰণে এই মুহূৰ্তত ধুমুহাই তাণ্ডৱৰ সৃষ্টি কৰিছে এই মুহূৰ্তত সমগ্ৰ অসমতে ধুমুহাই বিহু এবাৰ ধুমুহাত বিহুৰ পেণ্ডেল ভাঙি চূৰ্ণ বিচূৰ্ণ হৈছে উৰি গৈছে এতিয়া দৰ্শকৰ ওপৰত এই মুহূৰ্তত আন এটা ভয়াৱহ খবৰ দৃশ্য দেখিবলৈ পোৱা গৈছে এইখন অসমত কিয়নো এই মুহূৰ্তত ধুমুহাই অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছে প্ৰচণ্ড ধুমুহাই গৃহহীন কৰিছে বহুতো লোক ক্ষতিগ্ৰস্ত হৈছে তিনিশতকৈও অধিক লোক এই মুহূৰ্তত এই ধুমুহাৰ ফলত ঘৰ বাৰী নাইকিয়া হৈ পৰিছে বহুতো লোক মৃত্যুমুখত পৰিছে সবিশেষ জনাম এই ভিডিঅ'টোৰ মাধ্যমেৰে আৰু লগতে কৈছে কেৱল গুৱাহাটী গাঁৱতে 50ৰ অধিক লোকৰ ঘৰত ক্ষতি সাধন হৈছে 48 ঘণ্টাৰ পিছত খবৰ নাই এতিয়া প্ৰশাসনৰ কিয়নো এই মুহূৰ্তত হাহাকাৰ অৱস্থা হাজাৰ হাজাৰ শ শ মানুহৰ মাজত কিয়নো বৰ্তমানলৈকে ইতিমধ্যে 11জনতকৈ অধিক লোকৰ মৃত্যু মুখত পৰিছে চিৰাঙৰ বতাৰুমত তাণ্ডৱ প্ৰকাণ্ড গছ বাগৰি পৰিছে চাৰিচকীয়া বাহনত ইতিমধ্যে বৃহস্পতিবাৰৰ পৰাই নিশাৰ পৰা ইতিমধ্যে সমগ্ৰ ধুমুহাই তছনছ কৰিছে গুৱাহাটীৰ লগতে সমগ্ৰ অসম ধুমুহাই সমগ্ৰ অঞ্চল বিস্তৰ ক্ষতিসাধন কৰিছে প্ৰকাণ্ড গছ বাগৰি পৰি চাৰিচকীয়া বাহনত বিজনী সুখ পৰিস্থিতি বি পি এফ কাৰ্যালয়ৰ সমীপত এ এছ 101 ডি কে 5098 নম্বৰ চাৰিচকীয়া বাহনত পৰিছে প্ৰকাণ্ড গছ অৱশ্যে এই ঘটনা কোনো লোকৰ বৰ্তমান আঘাতপ্ৰাপ্ত হোৱা নাই যদিও ঘটনাৰ সময়ত সৌভাগ্যক্ৰমে কোনো লোক নাছিল সেই বাহনৰ ভিতৰত কিন্তু ইতিমধ্যে এই দুদিনত মাত্ৰ 48 ঘণ্টা নহওঁতে 11-12জনকৈ লোকে এই মুহূৰ্তত মৃত্যু খবৰ দিবলগীয়া হৈছে ধুমুহাৰ ফলত এই মুহূৰ্তত সমগ্ৰ অসমতে ধুমুহাই তাণ্ডৱৰ সৃষ্টি কৰিছে আৰু ইটোৰ পিছত সিটো মৃত্যু ঘটনা দেখিবলৈ পোৱা গৈছে কোনোবাই যদি গছৰ তলত ৰখি থাকোঁতে গছ ভাঙি পৰিছে গাত কাৰোবাৰ বজ্ৰপাত পৰি মৰিছে আৰু কোনোবাই ঘৰ টিংপাত উৰুৱাই নি তাৰপিছত ঘৰৰ দুৱাৰ ভাঙি তছনছ কৰিছে কিন্তু আজি আমাৰ অসমৰ এই মুহূৰ্তত বিধানসভাৰ বিধায়কৰ ঘৰ ওপৰত গছ ভাঙি ঘৰ ভাঙি ছিঙি চূৰ্ণ পৰিচন্ন হৈছে প্ৰকাণ্ড গছ ইতিমধ্যে বিভিন্ন জেগাত বিদ্যুৎ বিচ্ছিন্ন হৈ পৰিছে বিভিন্ন জেগাত ইতিমধ্যে ৰাস্তা ৰাষ্ট্ৰীয় ঘাইপথ যিসমূহ আছে তাৰ মাজত গছ ডাঙৰ ডাঙৰ গছ পৰি সেইসমূহ পথ ইতিমধ্যে বন্ধ হৈ পৰিছে ইতিমধ্যে সমগ্ৰ অসমত ধুমুহাই অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰিছে সমগ্ৰ অসম ধুমুহাই তছনছ কৰি পেলাইছে
আজি বাৰ পাছৰ খবৰ কিন্তু এই মুহূৰ্তত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অৱশেষত যোৱাকালি এটা মন্তব্য দিছিল যদিও আজি স্পষ্ট কৰি দিছে এই মন্তব্য কি মন্তব্য হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে চাওক চৰকাৰী কৰ্মচাৰীসকলৰ গতি এয়া গতি হ'ব নেকি লগতে কৈছে ছাত্ৰ ছাত্ৰীৰ অভাৱ দহ বছৰৰ পিছত বন্ধ হৈ পৰিব অসমৰ সকলো চৰকাৰী বিদ্যালয় মুখ্যমন্ত্ৰীৰ মুখত শিক্ষকৰ বাধ্যতামূলক অৱসৰ কথা অসমৰ চৰকাৰী লাখ লাখ যিসকল চৰকাৰী শিক্ষক আছে টেট শিক্ষকেই হওক বা তাৰ আগুৱাই যিসকল শিক্ষক আছে তেওঁলোকৰ কি অৱস্থা হ'ব শিক্ষক নিযুক্তি ঠিকেই হৈছে কিন্তু চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লগতে ইয়াত কৈছে দহ বছৰৰ পিছত বন্ধ হৈ পৰিব নেকি অসমৰ সকলো চৰকাৰী বিদ্যালয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত শুনিবলৈ পোৱা গ'ল অসমৰ চৰকাৰী বিদ্যালয়ৰ দুৰৱস্থাৰ কথা 2012 চনত অসমৰ 80% ছাত্ৰ ছাত্ৰী চৰকাৰী বিদ্যালয়ত গৈছিল কিন্তু ইতিমধ্যে বৰ্তমান 68% তললৈ নামি গৈছে এনেদৰে যদি ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস পাই গৈ থাকে তেন্তে অহা 10 বছৰৰ পিছত অসমৰ সকলো চৰকাৰী বিদ্যালয় শিক্ষক বাধ্যতামূলক অৱসৰ দিব লাগিব কাৰণ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী নাথাকিব এনেদৰে শংকা ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত সঁচাকৈ অসমত বন্ধ হৈ পৰিব সকলো বিদ্যালয় কিয়নো এই কথা আমি কোৱা নাই স্বয়ং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে বিদ্যালয় একত্ৰীকৰণ কৰা হৈছে কিন্তু একত্ৰীকৰণৰ পিছতো যেতিয়া স্কুলত ছাত্ৰ ছাত্ৰী নাথাকিব তেতিয়া আমাৰ হাতত কি শেষ উপায় থাকিব গুৱাহাটী মহানগৰীৰ এতিয়া এনে অৱস্থা চৰকাৰী স্কুল প্ৰায় কেইবাখনো বন্ধ কৰি দিব পৰা হ'ব কাৰণ সেই স্কুলবোৰ সাংঘাতিক ধৰণে ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈছে মই মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত যদি ৰাজ্যত ৰাস্তা নহয় মেডিকেল নহয় তেন্তে ৰাইজে মোকেই জগৰীয়া কৰিব কিন্তু এতিয়া স্কুলত ছাত্ৰ ছাত্ৰী কমি যোৱাৰ বাবে জগৰীয়া কোন হ'ব ৰাজ্যৰ GDP 6% শিক্ষাৰ ক্ষেত্ৰত খৰচ কৰা হয় আজি বাৰ পৰা মই কিমান বৃদ্ধি পাব সম্পূৰ্ণ খবৰ আহি পৰিছে এই মুহূৰ্তত কেবিনেটত লৈছে কেইবাটাও বৃহৎ সিদ্ধান্ত কৰ্মচাৰীসকলে দিয়ে 34% দিয়ে আৰু পেঞ্চনাৰসকলক দিয়াৰ প্ৰদানৰ বাবে অনুমোদন জনাইছে লগতে কৈছে যে দিয়ে 3% বৃদ্ধি কৰাৰ সিদ্ধান্ত আৰু জানুৱাৰী 2022ৰ পৰা কাৰ্যকৰী হ'ব হোৱাকৈ ইতিমধ্যে 1 জানুৱাৰী 2022ৰ পৰা কাৰ্যকৰী হোৱাকৈ এই ঘোষণা কৰিছিল কিন্তু এই মুহূৰ্তত ডিএ নতুন হাৰ এতিয়া আগৰ 31%-34% আজিৰ পৰা হৈ পৰিব এই মুহূৰ্তত এটা খুবেই ভাল খবৰ আহি পৰিছে চৰকাৰী যিসকল কৰ্মচাৰী আছে এই কৰ্মচাৰীসকলৰ বাবেই আজি ঘণ্টাৰ পাছৰ খবৰ শিহৰণকাৰী দৃশ্য ট্ৰেইনত ট্ৰেকত বহি মোবাইল টিভি থকা আছিল যুৱতী ওপৰে পাৰ হৈ গ'ল এখন ট্ৰেইন কিন্তু ভাইৰেল হৈ পৰিছে এতিয়া ভিডিঅ' ছ'চিয়েল মিডিয়াত এক শিহৰণকাৰী দৃশ্যই এটি কঁপাই তুলিছে ট্ৰেইনৰ ট্ৰেকত বহি মোবাইল টিভি থাকি আছিল যুৱতী ওপৰে পাৰ হৈ গ'ল ট্ৰেইন ভাইৰেল ভিডিঅ' এক অতিকে শিহৰণকাৰী ভিডিঅ' ট্ৰেইনৰ ট্ৰেকত বহি এগৰাকী যুৱতীয়ে মোবাইল ফোনত কথা পাতিছিল মোবাইল কথা পাতোঁতে যেনেগৰাকী তেনে সময়তে আহি পাই এখনো ট্ৰেইন পাছত কৰে কি কৰে তীব্ৰ গতিত অহা থকা ট্ৰেইনখনৰ আগৰ পৰা উঠি যাব নোৱাৰিলে আৰু যুৱতীৰ শৰীৰৰ ওপৰেই পাৰ হৈ যায় সম্পূৰ্ণ ট্ৰেইনখন এই ঘটনাৰ এক ভিডিঅ' সামাজিক মাধ্যমত এতিয়া ভাইৰেল হৈ পৰিছে এক তীব্ৰ গতিত ভাইৰেল হৈ আছে সেই শিহৰ কিমান সত্য আৰু সেই বিষয়ে কোনো কথা জানিব পৰা হোৱা নাই সঁচাকৈ এই ঘটনা সংঘটিত হয় কেৱল এক অভিনয় কিয়নো ট্ৰেইনখনৰ তলত সম্পূৰ্ণ সুস্থ অৱস্থাকে থাকে যুৱতীগৰাকী ট্ৰেইনখনৰ পাৰ হৈ যোৱাৰ পাছত ট্ৰেইনৰ ট্ৰেকৰ পৰা উঠিয়ে যায় যুৱতীগৰাকী আৰু লগতে ভিডিঅ' কৰাক লৈ ইতিমধ্যে এয়া চাই এক পৰিকল্পিত ভিডিঅ' বুলি বিশ্বাস কৰা হৈছে লগতে এই ভিডিঅ' কোন ঠাইৰ পৰা সেই সন্দৰ্ভত ইতিমধ্যে কোনো তথ্য জানিব পৰা হোৱা নাই কিন্তু এটা বহুতেই ভয়াৱহ ভিডিঅ' কিয়নো এখন ট্ৰেইন আহিছে ট্ৰেইনখনৰ আগত এজনী ছোৱালী এজগৰাকী যুৱতী শুই দিছে তাৰপিছত ট্ৰেইনখন পাৰ হৈ গৈছে গাৰ ওপৰৰে